বাইহাটা চাৰিআলি অগ্নি নিৰ্বাপক বাহিনী এছ ডি আৰ এফ এ প্ৰশাসনৰ সহযোগত বাইহাটা চাৰিআলিত প্ৰক্ষালন অভিযান চলায়। অভিযানৰ সময়ত উপস্থিত থাকে স্থানীয় বিধায়ক সত্যব্ৰত কলিতাও। যিহেতু ঠায়ে ঠায়ে এতিয়া চেনিটাইজ ব্যৱহাৰ কৰা হৈছে, চেনিটাইজ কৰা হৈছে, এইবাৰ বাইহাটা চাৰিআলিতো চেনিটাইজ কৰা হৈছে, আমি বিশ্বনাথতো চেনিটাইজ কৰাৰ খবৰ জনাই গৈছিলোঁ, ঠিক সমান্তৰালভাৱে গুৱাহাটী মহানগৰীতো চেনিটাইজ কৰি থকা হৈছে। গতিকে বাইহাটা চাৰিআলিতো চেনিটাইজৰ খবৰ আহি পৰিছে। অগ্নি নিৰ্বাপক বাহিনী আৰু এছ ডি আৰ এফ এ প্ৰশাসনৰ সহযোগত বাইহাটা চাৰিআলিত প্ৰক্ষালন অভিযান ইতিমধ্যে আৰম্ভ কৰিছে। অভিযানৰ সময়ত উপস্থিত থাকে স্থানীয় বিধায়ক সত্যব্ৰত কলিতা।